profitable talk সহযোগ কৰিছে cycle 3-in-1 agarbatti পাঠনা কি বজে আপনি আপনি আজিৰ অনুষ্ঠানত আমি এটা শিশুৰ জন্মৰ সময়ত হ'ব পৰা কমপ্লিকেচনছ জন্মৰ পিছতে লবলগীয়া সাৱধানতা বা ভৱিষ্যতেও ডেভেলপ হোৱা কমপ্লিকেচনছৰ লগত কেনে ধৰণে ডিল কৰা যায় এই সম্পৰ্কে আমি কথা পাতিম ডক্টৰ পার্থ বৰাৰ লগত আচ্ছা ডক্টৰ পার্থ আমি আজি এনেকুৱা জেগাত আছো যত জীৱনৰ আৰম্ভণি হয় নহয়নে হয় আৰু এটা কথা কি সবৰে মানে আমি সৌভাগ্য বুলি ধৰিছোঁ জীৱনৰ আৰম্ভণি অংশৰ মানুহৰ আমি আজি ইয়াত দেখা পাইছোঁ আচ্ছা এতিয়া কওকচোন শিশুৰ এই জন্মৰ সময়ত বিভিন্ন ধৰণৰ সমস্যা থাকিলেহে ইয়ালৈ আহে হয় নহয় জানো তাৰ ভিতৰত আণ্ডাৰ ৱেট বা অন্যান্য কিছুমান অসুবিধা থাকে কি কি অসুবিধা থাকিব পাৰে কি কি ধৰণৰ প্ৰব্লেম হ'ব পাৰে বা কি কি ধৰণৰ প্ৰব্লেম আপোনালোকে মানে ট্ৰিটমেণ্ট কৰে আমি এই বৰ্তমান য'ত আছোঁ এইটো হৈছে আমাৰ প্ৰতীক্ষা হস্পিটেলৰ নিউনেটেল ইনটেনচিভ কেয়াৰ ইউনিট নিউনেটেল ইনটেনচিভ কেয়াৰ ইউনিট বুলি ক'লে বুজা হয় যে জন্মৰ পৰা প্ৰথম 28 দিনৰ ভিতৰত যিবোৰ শিশু থাকে তো তেখেতসকলক লগা যিখিনি চিকিৎসা সেইখিনি আমি এই নিউনেটেল ইনটেনচিভ কেয়াৰ ইউনিটত দিয়া হয় ইয়াতে আমি বেবী যেনেকৈ যিবিলাক বেবী জন্মতকৈ সময়তকৈ আগত হৈছে যেনেকৈ এটা বেবী জন্ম হ'ব কাৰণে 40 সপ্তাহ লাগে যদি বেবীটো 40 সপ্তাহ আগতে হৈছে বা 35 উইকছত জন্ম হৈছে বা 28-29 উইকছত ডেলিভাৰী হোৱা বেবী হৈছে তো সেনেকুৱা ধৰণৰ বেবী হ'লে আমি ইয়াত ৰাখিবলগীয়া হয় যি বেবীৰ জন্মৰ পিছতে উশাহ নিশাহত অসুবিধা হৈছে শৰীৰত যিটো অক্সিজেনৰ মাত্ৰা ৰাখিব পৰা ৰাখিব লাগে সেইটো ৰাখিব পৰা নাই বা কেতিয়াবা জন্মৰ সময়ত হোৱা কষ্ট যেনেকৈ বাৰ্থ এছফেক্সিয়া বুলি কওঁ আমি বোলে কেঁচুৱাটো জন্মৰ পিছতে ভালকৈ কান্দিব পৰা নাই বা উশাহ নিশাহ ল'ব পৰা নাই বা কেঁচুৱাটোক জন্মৰ সময়ত ৰিচাচিটেশ্যন দৰকাৰ হৈছে তো সেনেকুৱা শিশুকো আমি ইয়াতে ৰাখোঁ প্লাছ যিবিলাক বেবী জন্মৰ পিছত জণ্ডিছ ডেভেলপ হয় বা ফটোথেৰাপি দৰকাৰ হয় এনেকুৱা ক্ষেত্ৰৰ বেবীবিলাককো আমি ইয়াতে ৰখা হয় বা বিভিন্ন ধৰণৰ চিকিৎসা ইয়াত দিয়া হয় আৰু জেনেৰেলি যিটো মষ্ট কমন অসুবিধা মষ্ট কমন যিটো প্ৰব্লেম জন্মৰ সময়ত আমাৰ ইয়াত দেখা গৈছে অসমত সেইটো আপোনাৰ মতে কি ধৰণৰ প্ৰব্লেম ইয়াত আমি আমাৰ NICU বুলি ক'লে দুটা বস্তু আমি ইয়াতে ফেচ কৰোঁ এটা হৈছে প্ৰিমেচিয়ৰিটিটো এতিয়া লাহে লাহে বাঢ়িছে বহু কাৰণত মাকৰ প্ৰেগনেঞ্চি ৰিলেটেড প্ৰব্লেম থাকে বহুত মাকৰ বয়স বেছি হৈ গৈছে বহুত মাকৰ প্ৰেগনেঞ্চি বেছি বয়সত হয় চ' সেনেকুৱা ক্ষেত্ৰত বা খুব কম বয়সত হোৱা প্ৰেগনেঞ্চিৰ কাৰণেও প্ৰিমেচিয়ৰিটি ৰেটটো বাঢ়িছে সেইকাৰণে আমি প্ৰিমেচিয়ৰ আমাৰ ইয়াত মেক্সিমাম যদি যিবিলাক এডমিট হয় তো তাৰ ভিতৰত মানে মেজৰিটি বুলি ক'ব গ'লে প্ৰিমেচিয়ৰ বেবী যিবিলাক সময়তকৈ আগত হৈছে বা যাৰ ওজন শৰীৰত কম মানে এটা নৰ্মেল বেবী এটা 2.5 কেজি ওপৰ হ'ব লাগে আমাৰ ইয়াতে বেবী থাকে 800 গ্ৰামছ 900 গ্ৰামছ আমি 625 গ্ৰামৰ বেবীও আমাৰ ইয়াত আছিলে ভৰ্তি হৈ পেলাই প্লাছ আমাৰ যিবিলাক বেবী 2 কিলো বা 1 কিলো 800 কেজি যিবিলাক ওজন কম সেনেকুৱা ধৰণৰ বেছি সময়ত ভৰ্তি হৈ থাকে তাৰ বাহিৰে বাৰ্থ এছফেক্সিয়া যিবিলাক জন্ম সময়ত কষ্ট পাইছে বা পেটৰ ভিতৰত কেতিয়াবা পায়খানা কৰা বুলি কওঁ যিটো মেকনিয়াম ষ্টেইন লাইকাৰ হয় ফিটেল ডিষ্ট্ৰেছ বুলি কওঁ পেটৰ ভিতৰতে কষ্ট পাইছিলে অক্সিজেনৰ মাত্ৰা কমিছিলে তেনেকুৱা ক্ষেত্ৰত সেনেকুৱা বেবীবিলাকো ভৰ্তি হয় আৰু 4 নম্বৰতে জণ্ডিছ যিটো আমাৰ কমন ভাষাত কোৱা হয় বা নিউনেটেল হাইপাৰবিলিৰুবিনেমিয়া বুলি কওঁ সেনেকুৱা ধৰণৰ শিশু আমাৰ ইয়াত বহুতখিনি ভৰ্তি হয় আহি পেলাই আৰু আমি মানে কিছুমান টাৰ্ম শুনি আছোঁ একচুৱেলি মেডিকেলি আপোনালোকে এক্সপ্লেইন কৰিব পাৰিব যেনেকৈ ধৰি লওক কেংগেৰু ট্ৰিটমেণ্ট এইটো কেনেকুৱা ধৰণৰ বস্তু এইটো এটা ভাল কথা কৈছে আপুনি এইটো এটা চিকিৎসাৰ এটা নতুন পদ্ধতি যে প্ৰিমেচিয়'ৰ বেবীক ডেভেলপমেণ্টৰ কাৰণে অকল এটা বেবীৰ মানে কথাটো হৈছে এটা বেবী এটা মাকৰ লগত এটা এটাচমেণ্ট থাকে এটা বণ্ডিং থাকে এটা বেবী যেতিয়া জন্মৰ পিছত আমি মাকৰ পৰা ছেপাৰেট কৰি দিওঁ বা এটা ইনটেনচিভ কেয়াৰ ইউনিটত ভৰ্তি কৰি ৰাখোঁ দেখা হয় যে বেবীৰ যদিও আমি তাৰ বেমাৰবিলাক আমি চিকিৎসা কৰিব পাৰোঁ কিন্তু তাৰ যিটো অলৰাউণ্ড মেণ্টেল ডেভেলপমেণ্ট বা নিউৰলজিকেল ডেভেলপমেণ্ট সেইটো হোৱাৰ কাৰণে মাকৰ বেবীৰ লগত এটাচমেণ্ট থকাটো বা যিবিলাক কেয়াৰ গিভাৰ ছিষ্টাৰেই হওক ডাক্তৰেই হওক তেওঁলোকৰ যিটো এটাচমেণ্ট হ'ব লাগে বেবীৰ সেইটো খুব দৰকাৰী তেতিয়াহে বেবীটোৰ অলৰাউণ্ড ডেভেলপমেণ্ট আমি পাওঁ বা ভৱিষ্যতলৈ নিউৰলজিকেল প্ৰব্লেমবিলাক হোৱাৰ সম্ভাৱনাটো কম হয় সেনেকুৱা ক্ষেত্ৰত আমি মাদাৰক কেংগেৰু মাদাৰ কেয়াৰ দিয়া বুলি কওঁ যিটো আপুনি কৈছে KMC বুলি কয় তো বেবীটোক মাকৰ বুকুত ৰখা হয় একেখন কাপোৰ দি বেবীটোক মাকৰ লগত ঢাকি দিয়া হয় যাতে মাকৰ স্কিন টু স্কিন টাচ হয় বেবীৰ লগত আৰু সেই স্কিন টু স্কিন টাচতে বেবীৰ শৰীৰত অক্সিজেনৰ মাত্ৰাটো ধুনীয়াকৈ কণ্ট্ৰল কৰিব পাৰি তাৰ উশাহ নিশাহ যিটো অসুবিধা থাকে সেইটো ভাল হয় নিউৰলজিকেল ব্ৰেইন ডেভেলপমেণ্টত সহায় হয় বেচিকেলি মাকৰ এটা এটাচমেণ্ট হয় এটা বণ্ডিং হয় আৰু সেই বণ্ডিঙৰ সহায়তে আমি বেমাৰ বেবীটোক বহুত ধৰণৰ মানে নিউৰলজিকেল ডেফিচিটৰ পৰা ৰক্ষা কৰিব পাৰোঁ চেন্স অফ চিকিউৰিটি এটা পায় এফটেকলি যিটো বস্তু আমি এটা কেংগেৰুৰ এটা বেবী এটাৰ লগত দেখা পাওঁ যিটো কেংগেৰুৰ বেবীটো যেনেকৈ মাৰ্চুপিলাইজ বুলি কয় মানে বেবীটো আহি পেলাই মাকৰ পেটত যিটো বেগ থাকে তাৰ ভিতৰত যেনেকৈ শিশুটি ডাঙৰ হয় একেই ধৰণৰ চিকিৎসা এটা আমি মানুহৰ ক্ষেত্ৰতো দেখা পাওঁ মিউজিক থেৰাপি কি বাৰু মিউজিক থেৰাপি আমি আমাৰ NICUৰ পিছত আমি মিউজিক থেৰাপি ইউজ কৰোঁ আমাৰ ৰাতিপুৱা এটা ছেশ্যন থাকে আৰু এটা ইভিনিং এটা ছেশ্যন থাকে য'ত আমি ক্লাছিকেল মিউজিক বেবী শুনাওঁ
একচুয়ালি ক'ব গ'লে এনেকুৱা যে বেবী এটা ডেভেলপমেণ্ট হ'বৰ কাৰণে সৃষ্টি কৰাজনে তিনিখন খিৰিকি দিছে, যিটোৰ থ্ৰুদি বেবীটোৰ ব্ৰেইন ডেভেলপমেণ্ট হ'ব। তাক দুখন কাণ দিছে, চকু দিছে আৰু নাক মুখখন দিছে। মুখেদি খাদ্য যাব, যিটো আমাৰ ব্ৰেষ্ট ফিডিং বা ব্ৰেষ্ট মিল্ক যাব বেবীটো। দুই নম্বৰে চকু দি তাৰ ষ্টিমুলেশ্যন হ'ব, ধুনীয়া বিভিন্ন ধৰণৰ ৰং বিৰং দেখিব, তাক মাকে চকুৰে আহি কথা পাতিব। আৰু তিনি নম্বৰতে ইম্পৰ্টেণ্ট বস্তু হৈছে কাণ। এতিয়া বেবীটোৱে কাণেদি গান মিউজিক শুনোৱা হয় বা তাক সাধু কথা কোৱা হয় বা তাক বেলেগ বেলেগ ধৰণৰ মিউজিকেল লগত তাকে আমি ষ্টিমুলেট কৰোঁ, তেতিয়া দেখা হয় যে বেবীটোৰ ব্ৰেইন ডেভেলপমেণ্টত সহায় হয়। বা তাৰ ইনফেক্ট আমি যেতিয়া ব্ৰেইনটো তাৰ মেজাৰ কৰি থাকোঁ, আমি দেখোঁ যে ব্ৰেইন গ্ৰ'থটো বাঢ়িছেও, আমি অভাৰ পিৰিয়ড অফ টাইম দেখিছোঁ যথেষ্টখিনি ব্ৰেইন গ্ৰ'থ হয় বাচ্চাটোৰ, আৰু তাৰ সেনেকৈ পিছলৈ ভৱিষ্যতত নিউৰলজিকেল ডেফিচিট হোৱাৰ প্ৰব্লেমটো কমি যায়। ইণ্টেলিজেঞ্চৰো ডেভেলপমেণ্ট হয় বুলি কয় বাচ্চাটোৰ ষ্টিমুলেশ্যনৰ কাৰণে, তাৰ যিটো ছ'চিয়েল ডেভেলপমেণ্ট হ'ব, ইণ্টেলিজেঞ্চ ডেভেলপমেণ্টো বাঢ়ে। আৰু মিউজিক থেৰাপী এটা কোৱা হৈছে যে যিবিলাকৰ মেথমেটিকেল স্কিলছবিলাক বুলি বহুত বাঢ়ে, যদি বাচ্চাটাক ভালকৈ সৰুৰ পৰাই যদি ভাল মিউজিক শুনোৱা হয়, ভৱিষ্যতলৈ মেথমেটিকেল স্কিলছবিলাক বাঢ়ে বুলি কোৱা। আচ্ছা ডক্টৰ পাৰ্থ, আমি জানো আপুনি বেবীসকলৰ খুব এটাচড হয়, আমি যেতিয়াই আহোঁ বা শুনিছোঁ বেলেগ বেলেগ পেচেণ্টৰ পৰা যে আপুনি প্ৰায়ে লাগি থাকে, নহয় জানো? আপোনালোকক লগ যেতিয়া পায় সিহঁতে, আপুনি যেতিয়া আহে তাহাঁতে কেতিয়াবা ৰেচপণ্ড কৰে নে নকৰে? হয়, এতিয়া আমাৰ হাততে, এতিয়া মোৰ ইয়াতে এতিয়া প্ৰায় 7-8 বছৰ হ'ল, এতিয়া আমাৰ ইয়াতে মানে ডাঙৰ হোৱা বেবী বা আমাৰ হাতৰ পৰা বাছি যোৱা বেবী এতিয়া প্ৰায় 8-10 বছৰ বয়স হৈ গ'ল তেওঁলোকৰ। তেওঁলোকক লগ পাই আমি যথেষ্ট, আমি তেওঁলোকক NICU গ্ৰেজুৱেটছ বুলি কওঁ, মানে নিকু গ্ৰেজুৱেট, তেওঁলোকে নিকুৰ পৰা ওলাই গৈছে। চ' এইসকল শিশুৰ লগত বা তেখেতসকলৰ দেউতাক মাকৰ লগত আমাৰ যথেষ্ট ভাল সম্পৰ্ক থাকে, যিহেতু এই বিষয়ে আমিও বিচাৰোঁ যে সিহঁতৰ ভৱিষ্যতলৈ ডেভেলপমেণ্টটো কেনেকুৱা হৈছে, স্কুলত পাৰফৰ্মেঞ্চ কেনেকুৱা হৈছে, ছ'চিয়েল ইণ্টাৰেকশ্যন সিহঁতৰ কেনেকুৱা হৈছে, এইখিনি বস্তু আমি ফ'ল' আপ কৰিবলৈ আমাৰ সম্পূৰ্ণ ফ'ল' আপ থাকে। তাৰ ভিতৰতে এনেকুৱাও হৈছে যে কিছুমান শিশুৰ অলপমান ডেভেলপমেণ্টেলি পিছুৱাই আছে, সময়ত যিখিনি কাম কৰিবলগীয়া হৈছে কৰিব পৰা নাই, সিহঁতৰ কাৰণেও আমি যিখিনি ৰিহেবিলিটেশ্যন দৰকাৰ হয় সেইখিনিও অৰ্গেনাইজ কৰিবলগীয়া হয়। কিছুমান বাচ্চা কেতিয়াবা কথা স্পীচ বা লেংগুৱেজ ডেভেলপমেণ্টত ডিলে হয়, তো তেওঁলোকৰ কাৰণে আকৌ স্পীচ থেৰাপি অৰ্গেনাইজ কৰিবলগীয়া হয়। তো সেইবিলাক দিশো আমি চাবলগীয়া হয়। আমি বিচাৰোঁ যে তেওঁলোকৰো আকৌ ল'ৰা ছোৱালী হওক, আৰু তেওঁলোকৰ ল'ৰা ছোৱালী হ'লে কেনেকুৱা হয় সেইটো চাবলৈ আমাৰ ইচ্ছা আছে, সুস্থ জীৱন পাওক। আৰু দেখা যায় যে আজিকালি যিবিলাক স্পাস্টিক চিলড্ৰেন বা তেনেকুৱা ধৰণৰ যিবিলাক শিশু আছে, সেই ক্ষেত্ৰত খুব কম কেয়াৰৰ ব্যৱস্থা আছে অকণমান, নহয়নে? এই সম্পৰ্কত আপোনালোকে অলপ আগভাগ লৈছে আপোনালোকৰ প্ৰতীক্ষা হস্পিটালে, অকণমান কওকচোন এই বিষয়ে। স্পাস্টিক বেবী মানে হৈছে কি কথাটো, এতিয়া যিমানেই আমি মানে মেইন বস্তুটো হৈছে আমি যিমানেই যেতিয়া নিউবৰ্ণ বেবী নিউনেটেল মৰ্টেলিটি বুলি যিটো কওঁ, আমাৰ দেশত এতিয়াও নিউনেটেল মৰ্টেলিটি বা ইনফেণ্ট মৰ্টেলিটি ৰেটটো বহুত হাই। আমাৰ এতিয়াও প্ৰায় 1000ত প্ৰায় 30-40% আমাৰ বাচ্চা ঢুকায়। তাৰ ভিতৰত এতিয়া গভৰ্ণমেণ্টে যিমানেই আমাৰ স্কীম হৈছে যে নিউনেটেল মৰ্টেলিটি কমাব লাগে, আমি যিমানেই শিশুসকলক বচাব গৈছোঁ সিমানেই আমি লাহে লাহে কমপ্লিকেশ্যনৰ সন্মুখীন হৈছোঁ। তাৰ আগত যিবোৰ বাচ্চা 1 কেজি বা 900 গ্ৰামৰ বাচ্চা নাবাচিছিল, এইবিলাক এতিয়া বাচ্চা বাচিব লৈছে। আগতে বহুত জণ্ডিছ থকা বাচ্চা যিবোৰ নাবাচিছিল, সেইবিলাকতে বাচিব লৈছে। তো যিমানে চিকিৎসাৰ উন্নতি হৈছে সেনেকৈ শিশুবিলাক বচোৱা হৈছে, কিন্তু তাৰ লগত আমি ডেভেলপমেণ্টৰ লগত কমপ্লিকেশ্যনছো বঢ়াইছোঁ। তো যিবিলাক আহিলে এতিয়া আমি বহুত শিশু দেখোঁ সময়ত কথা নকয়, দেৰিকৈ কথা কয়, সময়ত নবহে, সময়ত মাথা চিধা কৰিব নোৱাৰে, সময়ত খোজ নাকাঢ়ে। তো দেৰি ডেভেলপ, যিটো আমি ডেভেলপমেণ্টেল ডিলে যোৱা বুলি কওঁ। তো সেনেকুৱা ক্ষেত্ৰত আমাৰ মেইন আইডিয়াটো হৈছে বাচ্চাটোক আৰ্লি ষ্টিমুলেশ্যন, আৰু চবতকৈ ইম্পৰ্টেণ্ট বস্তু হৈছে আৰ্লি ৰিকগনিশ্যন। এটা শিশুক যদি আমি বিচাৰ ভাবোঁ যে এই বাচ্চাটোৰ এনেকুৱা প্ৰব্লেম হ'ব, আমি প্ৰব্লেমটো হোৱালৈকে ৰখি থাকিব নালাগে। সেইকাৰণে আমাৰ ইয়াত আপোনালোকে আমি আগত আমি ইয়াতে যিমানবিলাক শিশু আছে, আমাৰ ফিজিঅ'থেৰাপিষ্ট আছে, ৰাতিপুৱাই তেওঁলোকক ফিজিঅ'থেৰাপি দিয়া হয়, লাইক ষ্টিমুলেশ্যন এক্সাৰচাইজ বুলি কয়। ফিজিঅ'থেৰাপি আমাৰ দুগৰাকী ফিজিঅ'থেৰাপিষ্ট আছে, দুগৰাকী ফিজিঅ'থেৰাপি ৰাতিপুৱা সিহঁতক ষ্টিমুলেশ্যন এক্সাৰচাইজ দিয়া হয়, গান শুনোৱাও যেনেকৈ। এই ফিজিঅ'থেৰাপিবিলাক কৰি থাকিলে সিহঁতৰ ষ্টিমুলেশ্যন হ'ব, আৰু যিটো ষ্টিমুলেশ্যন সিহঁতৰ ব্ৰেইন ডেভেলপমেণ্টত সহায় হ'ব। ইয়াৰ পৰা ওলাই যোৱাৰ পিছতো বেবীসকলক এনেকৈ আমি আকৌ ষ্টিমুলেশ্যন এক্সাৰচাইজ কৰাই থাকিম। আমাৰ টাৰ্গেটটো হ'ব যে যদি বাচ্চাটোৱে 4 মাহত মাথা চিধা কৰিব লাগে, মাথা চিধা কৰিব পাৰিব লাগিব, 8 মাহত বহিব পাৰিব লাগিব, আৰু 9 মাহৰ পৰা 10 মাহত এই বাচ্চাটো ধৰি থিয় হ'ব লাগিব, নৰ্মেল হৈ যাতে আমাৰ টাৰ্গেটটো আমি এচিভ কৰিব চেষ্টা কৰোঁ। তাৰ ভিতৰত যিবিলাক ডিলে থাকে সিহঁতৰ লগত আমি আৰু এগ্ৰেছিভ হ'বলগীয়া হয়। তাৰ লগতে আকৌ সিহঁতক আমি আজিকালি আমি ৱেই কৰা বুলি কওঁ, মানে কাণৰ কিছুমান টেষ্ট থাকে, আমি জন্মতেই বাচ্চাটোক কাণৰ টেষ্ট কৰি দিওঁ। কৰি পেলাই আমি গম পাওঁ যে বাচ্চাটোৱে ভালকৈ শুনিব নাই। এতিয়া কাণেদি শুনা মানে এইটো নহয় যে কাণেদি শুনিছে কাৰণে, কাণেদি শুনাত বহুত ক্ষেত্ৰত এনেকুৱা হয় যে আমি কিছুমান সৰু স্মল ফ্ৰিকুৱেঞ্চি চাউণ্ড নুশুনিব পাৰোঁ, কিছুমান শব্দ আমি ভালকৈ নুশুনিব পাৰোঁ, ব্ৰেইনে প্ৰচেছ নকৰিব পাৰে। সেই কাণৰ টেষ্টবোৰ যেতিয়া হয় তেতিয়া বাচ্চাটোক আমি কেনেকৈ চেজ কৰিব, যদি আমি দেখিছোঁ যে আমাৰ হাতত এনেকুৱা আছে, এতিয়া যদিও 1000ত 1 বা 2 হয়, কিন্তু সেই 1-2 দেউতাক মাকৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট।
যার লগত হ'ব সেই 100% তাৰ কাৰণে 100% তো সেইকাৰণে সেই শিশুটিক আমি ডিটেক্ট কৰিব চেষ্টা কৰোঁ আৰু সেই শিশুটিক যেনেকৈ ষ্টিমুলেশ্যন লাগে তাক সময়মতে আমি ষ্টিমুলেশ্যন দিব চেষ্টা কৰোঁ।